নমস্কাৰ দৰ্শকসকল, আকৌ এবাৰ মই মামনে মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। কেইদিনমান আগতে মই বাটাৰ স্কচ কেক বনোৱাৰ ৰেচিপিটো দিছিলোঁ আৰু তেতিয়া আপোনালোকক কৈছিলোঁ যে যিটো তাত ব্যৱহাৰ কৰিছোঁ মই চচ আৰু ক্ৰাঞ্চবোৰ সেয়া মই ঘৰতে তৈয়াৰ কৰি লৈছোঁ। যিহেতু বজাৰত কিনিলে ইয়াৰ দামটো বহুত বেছি হয় আৰু যিহেতু আমি একদম সহজ পদ্ধতিত ঘৰতে এইটো বনাব পাৰোঁ, গতিকে কিনি অনাৰ কোনো প্ৰয়োজনেই নাই। আৰু যেতিয়া মই কেকৰ ৰেচিপি দিছিলোঁ তেতিয়া আপোনালোকক কৈছিলোঁ যে মই নেক্সট ভিডিঅ'ত ক্ৰাঞ্চ বনোৱা আৰু বাটাৰ স্কচ চচ বনোৱা ৰেচিপিটো আপোনালোকলৈ আগবঢ়াম। চ' আজি মই সেই ৰেচিপিটোলৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু খুব সহজে আপোনালোকে এইবোৰ ঘৰতে তৈয়াৰ কৰি কেক বনাব পাৰিব বা আনকো কেক বনাই দিবও পাৰিব। আৰু ঘৰত বনোৱা বস্তুটো সদায় হেল্ডিয়ে হয়। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈছোঁ, যদি মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব, ভাল হওক বেয়া হওক। আৰু যদি মোৰ চেনেলত আপোনালোক কোনোবা নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আহক এতিয়া পলম নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই এয়া গেছত পেন এখন উঠাই গৰম হ'ব দিছিলোঁ আৰু এতিয়া মই গেছটো একেবাৰে চিম কৰি লৈছোঁ আৰু তাত দিছোঁ এয়া মই চেনিখিনি কোনো নিৰ্দিষ্ট জোখ নাই, আপোনালোকে যিমান বনাওঁ বুলি ভাবে সিমান চেনি ল'ব। মই 2 কাপ চেনি দিছোঁ আৰু চেনিখিনি এতিয়া মই গলিবলৈ দিছোঁ। জুইটো একেবাৰে কম কৰি ৰাখিছোঁ কাৰণ নহ'লে পটককৈ জ্বলি যায়। আৰু এয়া চাওক আপোনালোকে মোৰ চেনিখিনি গলিবলৈ আৰম্ভ কৰিছে। জুইটো কম কৰিয়ে ৰাখি লৰাই থাকিব লাগিব। চাওক এনেকৈ লৰাই থাকিব লাগিব নন ষ্টপ, নহ'লে নলৰালে য'তে ৰৈ যায় ত'তে হয়তো জ্বলি যাব, চেনিখিনি লাগি যাব সেইকাৰণে। আৰু এয়া কমপ্লিট মেল্ট হৈ গৈছে চেনিখিনি। এতিয়া মই ইয়াতে বাটাৰ দিছোঁ, বাটাৰ 50 গ্ৰামমান হ'ব, যিটো আমি নৰ্মেলি ইউজ কৰোঁ সেই বাটাৰটোকে দিছোঁ। আৰু বাটাৰটো দিও মই পুনৰ এইখিনি লৰাই আছোঁ। বাটাৰটো গলি যাব লাগিব। এটা কথা মনত ৰাখিব, গেছটো একেবাৰে চিমত ৰাখিব লাগিব আৰু কণ্টিনিউৱাছলি আমি লৰাই থাকিব লাগিব, নহ'লে তলত লাগি যাব আৰু খুব বেয়া গোন্ধ এটা ওলাই তাৰ পৰা, তেতিয়া জ্বলা জ্বলা পুৰা গোন্ধ এটা ওলাব। সেইকাৰণে এনেকৈ লৰাই থাকিব। আৰু ইয়াৰ বাটাৰখিনিও চেনিৰ লগত খুব ভালকৈ মিলি গ'ল। চাওক আপোনালোকে, এতিয়া মই ইয়াত নাটছ এড কৰিছোঁ। ইয়াতে মই পিনাট আৰু কাজু সৰুকৈ কুটি দি দিছোঁ। আপোনালোকে ইয়াত যিকোনো নাটছ, যেনে পিনাট, অকল পিনাট দিব পাৰি বা কাজু বা আলমণ্ড, যিকোনো নাটছ ইউজ কৰিলে হ'ল। সৰুকৈ কুটি ল'ব আৰু সেইখিনি দি অকণমান সময় এনেকৈ লৰাই দিব। সৰুকৈ কাটাৰ আগতে অকণমান ভাজি ল'ব। আৰু এইখিনি মোৰ হৈ গ'ল। এয়া চাওক, এতিয়া মই এখন ট্ৰেত বাটাৰ পেপাৰ এখন দি লৈছোঁ আৰু তাতে সেইখিনি দিছোঁ। এনেকুৱা ধৰণৰ হৈ থাকোঁতেই নমাই দিব, নহ'লে বেছি টান হৈ যাব কেৰাহীত থৈ দিওঁতে বা পেনত থৈ দিওঁতে। আৰু বাটাৰ পেপাৰ নাথাকিলে এখন কাঁহীত অকণমান বাটাৰ সানি লৈ তাৰ ওপৰতো আপোনালোকে এনেধৰণে এইখিনি ৰাখিব পাৰিব। এইখিনি কমপ্লিট ঠাণ্ডা হ'বলৈ দিব লাগিব, গতিকে মই অলপমান পাতল কৰি দিছোঁ আৰু এইখিনি ঠাণ্ডা হ'বলৈ ৰাখি থ'ম এতিয়া ইয়াতে। এয়া চাওক আপোনালোকে, এয়া থ'লোঁ আৰু প্ৰায় 15-20 মিনিটৰ পিছতে খুব ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল। আৰু এয়া চাওক আপোনালোকে, পূৰা টান হৈ গৈছে, দেখিছে? এয়া চাওক কেনেকৈ উঠি আহিছে। আৰু এতিয়া মই এইখিনি অকণমান ভাঙি দিওঁ। এয়া চাওক কেনেকুৱা ক্ৰাঞ্চ হৈছে, দেখিছেনে? পূৰা ক্ৰাঞ্চি। আৰু এনেকৈও খাব পাৰি চকলেটৰ নিচিনাকৈ। আপোনালোকে ইচ্ছা কৰিলে ইয়াৰো টুকুৰা খাব পাৰে এনেকৈ। আৰু এইখিনি প্ৰথমে মই এনেকৈ অলপ ভাঙি লৈছোঁ। এয়া চাওক গোটেইখিনি এনেকৈ ভাঙি ল'লোঁ। আৰু এতিয়া বাটাৰ পেপাৰখন ফ'ল্ড কৰি এনেকৈ মই বেলনা বাৰীয়ে লৈছোঁ, যিকোনো এডাল লাঠি বা কিবা লৈ পেলাই এনেকৈ মূৰিয়ে গোটেইখিনি ভাঙি দিব লাগিব। একেবাৰে পাউডাৰ কৰিব যিহেতু নালাগে। এয়া চাওক এনেকৈ মূৰিয়ে দিওঁতে খুব ধুনীয়াকৈ ভাঙি গ'ল আৰু পূৰা ক্ৰাঞ্চি হৈছে, দেখিছেনে বাৰু আপোনালোকে? যিসকলে মোৰ বাটাৰস্কচ ফ্লেভাৰ্ড কেকৰ ৰেচিপিটো চোৱা নাই, আপোনালোকে মোৰ চেনেলত পাব বা আই বাটনতো গৈ আপোনালোকে চাব পাৰিব। খুব সহজভাৱে মই বনাইছোঁ। ক্ৰাঞ্চখিনি হৈ গ'ল। এতিয়া মই বাটাৰস্কচ চচখিনি বনাবলৈ লৈছোঁ। এয়া পুনৰ মই পেনত চেনি দিছোঁ। এয়া চাওক, আৰু চেনিখিনি মেল্ট হ'বলৈ আৰম্ভ কৰিছে এয়া। আৰু এয়া লৰাই আছোঁ। লৰোৱাটো বন্ধ কৰিব নালাগে, নহ'লে বেয়া হৈ যাব। আৰু এতিয়া মই পুনৰ এয়া বাটাৰ এড কৰিছোঁ ইয়াতো, আৰু বাটাৰখিনি দিও মই লৰাই থাকিম।
এই বাটাৰস্কচ ক্ৰাঞ্চ আৰু চচ বনাবলৈ সহজ, কিন্তু অকণমান ধৈৰ্যৰ প্ৰয়োজন হয়, কাৰণ আমি কণ্টিনিউৱাছলি লৰাই থাকিব লাগে আৰু ধৈৰ্যৰ ফল সদায় মিঠাই হয়, গতিকে অকণমান ধৈৰ্যটো ধৰিব লাগিবই। আৰু নিজে বনোৱা বস্তুৰ সোৱাদো বহুত সুকীয়া হয় নহয় জানো। আৰু এতিয়া মই ইয়াত 1 কাপ ক্ৰীম এড কৰিছোঁ। যেতিয়া চেনি আৰু বাটাৰখিনি মিলি গলি গৈছে ভালকৈ, তাৰপিছত মই ক্ৰীম এড কৰিছোঁ। ঘনকৈ লৰাই আছোঁ। এয়া চাওক, এয়া ক্ৰীমখিনি দিও খুব ভালকৈ লৰাই দিলোঁ। সকলোখিনি ধুনীয়াকৈ মিলি গ'ল আৰু মই গেছটো কৈছোঁৱেই কম কৰি ৰাখিছিলোঁ, আৰু এতিয়া মই গেছ অফ কৰি দিলোঁ। আৰু এয়া চাওক, মোৰ বাটাৰস্কচ চচ ৰেডি হৈ গ'ল। এয়া মই আপোনালোকক বউলত ঢালি দেখাই দিছোঁ। কালাৰটো খুব সুন্দৰ হয় আৰু খাবলৈও বহুত বেছি ধুনীয়া হয়। আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু বনাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।